মাজুলীক এক বিস্ফোৰক মন্তব্য আগবঢ়ালে মন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই মূল উদ্দেশ্য পূৰণত সফল নহ'ল এন আৰ চি হিমন্তৱৰ্তী জিলাসমূহত বাদ নপৰিল সন্দেহযুক্ত মানুহ বিজেপিৰ ৰাজ্যিক কাৰ্যনিৰ্বাহকৰ মাজতে তাৎপৰ্যপূৰ্ণ মন্তব্য আগবঢ়ালে হিমন্ত বিশ্ব শৰ্মাই এতিয়া আপত্তি দৰ্শাই সেই স্থানত নাম কৰ্তন কৰাব লাগিব এন আৰ চিৰ খচৰাই অসম আন্দোলনৰ পৃষ্ঠভূমিৰ ওপৰত প্ৰশ্ন তুলিলে বুলিও হিমন্ত বিশ্বই আগবঢ়ালে ব্যাখ্যা কৰিমগঞ্জতে নগ'ল গতিকে যিটোৰ কাৰণে গোটেই এন আৰ চি টো হৈছিল নাই এতিয়া আৰু নাগৰিকত্বৰ কথাটো চিন্তা কৰি কি লাভ আছে আচল যিটোৰ কাৰণে ঘূৰি আছো সেইটোৱেতো হোৱা নাই হাতত লগা নাই গতিকে মই ভাবো যে এতিয়া নাগৰিকত্বটো ইছু কৰি লাভ নাই কেনেকে হাইলাকান্দিত নাম কটা যাব পাৰে কেনেকে ধুবুৰীত কাট যাব পাৰে কেনেকৈ গোৱালপাৰাত কটা যাব পাৰে সীমান্তৱৰ্তী জিলাবিলাকত সেইটোহে আমাৰ টাৰ্গেট হ'ব লাগে মই সন্তুষ্ট অসন্তুষ্টৰ কথা নহয় আমি ক্লেইমছ অবজেকশ্যন কৰিব লাগে সন্তুষ্ট অসন্তুষ্টটো কথা নহয় কথাটো হ'ল যে যিসকল আমাৰ মানুহে এন আৰ চিক লৈ যথেষ্ট সচেতন তেওঁলোকে আমি কেনেকৈ ক্লেইমছ অবজেকশ্যন কৰিব পাৰোঁ কেনেকৈ এইটোতো সাংবিধানিক প্ৰক্ৰিয়া এটা এইখনতো ড্ৰাফ্ট এন আৰ চিহে ফাইনেল এন আৰ চিত কেনেকৈ হাইলাকান্দিত নাম অলপ বেছিকৈ কটা যায় কেনেকে ধুবুৰীত কাটা যায় কেনেকৈ মানকাচাৰত কাটা যায় কেনেকৈ সীমান্তৱৰ্তী জিলাবিলাকত এতিয়াতো সেইবিলাকত মধ্য জিলাবিলাকো এভাৰেজ কম কটা গৈছে ছয় পাৰ্চেণ্ট সাত পাৰ্চেণ্ট অথচ কামৰূপ মেট্ৰতে কটা গৈছে ফৰ্টিন পাৰ্চেণ্ট গতিকে গোটেই অসম আন্দোলনৰটো পৃষ্ঠভূমিটোৰ ওপৰতে প্ৰশ্নবোধকচিন আহি গ'ল যিটো ছুপ্ৰিম কোৰ্টৰ জাজমেণ্ট আছিল আই এম ডি টি আইনত সেই জাজমেণ্টটোৰ গোটেই ভিত্তিটোৱে আছিল যে বৰ্ডাৰ জিলাবিলাকত জনসংখ্যা অভূতপূৰ্বভাৱে বাঢ়িছে অথচ এন আৰ চিত ওলালে যে বৰ্ডাৰ জিলাবিলাকৰ পৰা নামেই কটা যোৱা নাই গতিকে এতিয়া ৰাইজৰ দায়িত্ব যে আমি ক্লেইমছ আৰু অবজেকশ্যন কৰিব লাগে এতিয়া আমি ইয়াত চিটিজেনশ্বিপ বিল বিল এইটোৱে গদা ঘূৰাই থাকোঁ আচল কথাটো আমি নক'বই নাযাওঁ গতিকে যিসকলে অসমক ভাল পায় তেওঁলোকে কেনেকৈ অবজেকশ্যন আনিব পাৰে ক্লেইমছ কৰিব পাৰে কেনেকৈ এন আৰ চিৰ প্ৰক্ৰিয়াটোৰ লগত জড়িত হৈ অসম আন্দোলনৰ স্পিত লক্ষ্যটোত উপনীত হ'ব পাৰে তাৰ কাৰণে কাম কৰিব লাগে কথাটো ট্ৰেকটো ঘূৰাই ঘূৰাই চিটিজেনশ্বিপ বিল বিল প্ৰশ্ন সুধি থকাৰ কি উত্তৰ আছে কোনোতো সাংবাদিকে নুসুধে যে ধুবুৰীত নাম কটা গ'ল কি ব্যৱস্থা কৰিব পাৰি কোনো সাংবাদিকে নুসুধে মানকাচাৰ নাম কটা গ'ল কি কৰিব পাৰি কোনেও হাইলাকান্দি কৰিমগঞ্জত নাম কটা গ'ল তাৰ কি কৰিব পাৰি সেই প্ৰশ্নবিলাকতো কোনেও নুসুধে সেইটো লৈয়ে মোৰ অলপ মনত দুখ থাকি যায়